ফাগুনৰ বতৰা কঢ়িয়াই যেন ধৰাৰ বুকুত গোপনে নামি আহিছে ৰাঙলী ৰাগী। ফুলি উঠিছে ৰঙা ৰঙৰ অসংখ্য ফুল। প্ৰেম ভাল পোৱাই যেন নতুন ৰূপত জনম লৈছে এই প্ৰকৃতিত। আকাশ ৰাঙলী কৰি ফুলি উঠা ৰঙা শিমলু জোপাই যেন হাঁহি বিৰিঙাইছে। হয়, এই দৃশ্যবোৰেই যেন প্ৰমাণ কৰে ডেকা গাভৰুৰ প্ৰেমৰ বতৰৰ আগমনৰ মাদকতা। প্ৰকৃতিক সুন্দৰ কৰি মনত প্ৰেমৰ ভাৱ জাগ্ৰত কৰিবলৈ যেন আকাশ ভৰি ফুলিছে ৰঙা শিমলু ফুল। সংগোপনে ৰং সলাইছে প্ৰকৃতিয়ে, তেজ ৰঙা শিমলুৱে হাঁহিছে। দক্ষিণ কামৰূপৰ সোণতলীৰ ৰাজপথত শিমলু ফুলৰ সমাহাৰে মনত পেলাইছে নানা ৰঙীন কথা। গোপনে ফুলি উঠা ৰঙা গোলপীয়া ফুলে বিচিত্ৰ কৰি তুলিছে প্ৰকৃতি। শিমলু ফুলত পৰি চৰাই চিৰিকটিয়ে আনন্দত গীত গাই ফুলৰ ৰস খাইছে। চালে চকুৰোৱা মনোমোহা দৃশ্যবোৰে যেন বাটৰুৱাক হাত বাউলি মাতিছে। কঠিন বাস্তৱতাই মানুহৰ মনৰ মাজত সৃষ্টি কৰা উদ্বেগ আৰু অবিশ্বাসৰ মাজতো যেন মনৰ আকাশত ৰং ছটিয়াই আশাৰ ৰেঙনি সিঁচিছে শিমলু ফুলবোৰে। বৃহত্তৰ সোণতলী অঞ্চলত দেখিবলৈ পোৱা এই নান্দনিক দৃশ্যসমূহে সহজেই আপোনাক মতলীয়া কৰি তুলিব। প্ৰাকৃতিক প্ৰেম ভাৱেৰে মনটোক ভৰাই তুলিবলৈ এখন্তেক এই বাটে ৰৈ যাবলৈ যেন হাত বাউলি সকলো বাটৰুৱাকে মাতিছে। শিমলু গছৰ তেজ ৰঙা ফুলবোৰে মানুহৰ হৃদয়ত নতুন সংকেত দিয়ে। বাটৰুৱাৰ মনত আনি দিয়ে এক পুলকিত প্ৰভাৱ। মানুহবোৰ চাই থাকে ৰংচোৱা ফুলৰ সুবাস বিচাৰি, চাই থাকে ৰংচোৱা ফুলৰ বুকুত ভোমোৰাৰ গুণগুণ। মৰহা পাতৰ সেই দৃশ্যবোৰ এতিয়া নাইকিয়া হ'ব। শিমলু ফুলৰ ৰংচোৱা সুবাসে সৰাপাতৰ ছন্দত লুকাই থকা কবিতাৰ পুনৰ জন্ম দিব। আমি চৰাই চিৰিকটিৰ গীতবোৰ সেই ডালে ডালে আমি নাচি থকা দেখা পাওঁ, আমি শুনা পাওঁ। শিমলু ফুলৰ ছন্দত চৰাইৰ সুললিত কণ্ঠ। ফুলবোৰ ফুলিব, মনবোৰ নাচিব, নতুন বতৰাই চঞ্চলা মনত অনন্য কবিতাৰ জন্ম দিব। শিমলু ফুলৰ ৰংচোৱা ৰংবোৰে বহাগৰ আগমনৰ কথা কয়, কয় প্ৰেমৰ নতুন দলিচাৰ কথা। নিউজ ডেস্ক, আমাৰ খবৰ।